হাই গাইজ, সকলোৱে সন্মান জনাই আজি জুবিন গাৰ্গৰ এই কবিতা আবৃত্তি কৰিবলৈ আগবাঢ়িছোঁ। কবিতাৰ শিৰোনামা হৈছে সাগৰ দেখিছা। সাগৰ দেখিছা, তাত বৰ আন্ধাৰ, তয়ে কোবাই শব্দৰ কোলাহল, পাৰাপাৰহীন, ক'ত আৰম্ভ ক'ত শেষ কোনেও নাজানে। মই নদী ভাল পাওঁ, নদীয়ে নিজৰ পথ নিজেই বিচাৰে, কুলু কুলু শব্দৰে একা বেকা বাটেৰে নিজেই বিচাৰি যায় নিজৰ ঠিকনা। দিশহাৰা জীৱনৰ সেউজ শিলত থৈ যায় কল্লোলিত হৃদয়ৰ বেদনা। অশেষ ধন্যবাদ থাকিল আপোনালোকলৈ এই ভিডিঅ'টো চোৱাৰ বাবে। আৰু এই ভিডিঅ'টো যদি ভাল লাগিছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু পাৰিলে আমাৰ এই ক্ষুদ্ৰ চেনেলটো আপোনালোকৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি আমাক উৎসাহিত কৰিব বুলি আশা থাকিল। জয় আই অসম।